नमस्कार प्रिय बंधु बान्धवी सकल आपोनालोक सकलोके स्वागतम जनाइछो आमार चेनेलर अन्य एटा नतुन भिडिओलै आजि खुबेई आनंदर दिन सकलोरे मरमर अभिनेत्री बर्षाराणी विषयार घरत अभिनेत्री गराकीर घरत आजि जेन आनंदर सीमा नाइ खबरटो पाइ दुइ एजन सतीर्थ घरलै आहि शुभेच्छारे दिछे उपचाय बर्षाराणीये कले जे नररूपी नारायणर আজি আমাৰ ঘৰত উপস্থিত হোৱা দেখি মই আৰু আনন্দিত হৈছোঁ। উপস্থিত হৈ সকলো অনুৰাগীয়ে অভিনেত্ৰীগৰাকীক শুভকামনা জ্ঞাপন কৰিছে। বন্ধু-বান্ধৱীসকল, এই সবিশেষ জানিবলৈ অকল স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। নব্বৈ দশিকাৰ সেই বিখ্যাত চিনেমাখন আপোনালোকে বাৰু চাইছিলেনে, যাৰ নাম আছিল যৌৱনে আমনি কৰে। বৰষাণী বিষয়াৰ পিতৃ অশোক কুমাৰ বিষয়াদেৱে সেই বিখ্যাত চিনেমাখন নিৰ্মাণ কৰিছিল। 1988 চনত শুভমুক্তি লাভ কৰিছিল এই চিনেমাখনে। সেই তেতিয়াতেই দৰ্শকৰ বিপুল সঁহাৰি লাভ কৰিছিল এই চিনেমাখনে। বন্ধু বান্ধৱীসকল, আজিৰ তাৰিখত এই চিনেমাখনে 25টা বসন্ত গৰকিলে। সেয়েহে ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিয়াৰ প্ৰাক্ষণত অভিনেত্ৰী বৰষাণী বিষয়াৰ ঘৰতে অৰ্থাৎ এখনি মিটিং অনুষ্ঠান আৰম্ভ কৰিছে জনপ্ৰিয় অভিনেত্ৰী বৰষাণী বিষয়া আৰু তেওঁৰ সতীৰ্থসকলে। খবৰটো পাই আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব।